Hello and welcome to my channel. আজি আপোনালোকৰ মাজত এটা ইন্টাৰেষ্টিং ভিডিও লৈ আহিছো। ব্লগিং ষ্টাৰ্ট কৰিম বুলি ভাবিছে নেকি? আৰু আপোনাৰ বাজেট GoPro কিনিবৰ কাৰণে নাই, তেনেহলে এই ভিডিওটো অকল আপোনালোকৰ বাবে। মাত্ৰ 1200 টকাৰ ভিতৰত প্ৰফেচনেল নিচিনাকে মোবাইলৰ দ্বাৰা মটোব্লগিং ষ্টাৰ্ট কৰক। ভিডিও ষ্টাৰ্ট কৰাৰ আগতে মোবাইলৰ দ্বাৰা কেনেকুৱানো ভিডিও আহে তাকে চাই লও এবাৰ। যদি মোৰ ভিডিওটো কোনোবাই প্ৰথমবাৰৰ বাবে চাইছে, প্লিজ ভিডিওটো শেষলৈকে চাব আৰু যদি ভিডিওটো ভাল লাগে প্লিজ সাবস্ক্ৰাইব কৰিব। ব্লগিং সেটআপৰ কাৰণে এই বস্তু কেইটা লাগিব, যেনে এটা হেলমেট যেটো সকলোৰে থাকে, এটা ষ্ট্ৰিপ, এটা মোবাইল মাউন্ট, মোবাইল এটো এটা মাউন্ট হয় আৰু এটা মাইক। ষ্ট্ৰিপডালৰ দাম হ'ল 599, এই মোবাইল হোল্ডাৰটোৰ দাম 249, এই স্ক্ৰুটোৰ দাম 189 আৰু এই মাইকটো 150 পৰা 200 টকাৰ ভিতৰত। এই গেজেট কেইটাৰ লিংক ডেসক্ৰিপচনত দিয়া থাকিব, তাৰ পৰা পাৰচেজ কৰিব পাৰিব। এতিয়া মই এই গেজেট কেইটা ফিট কৰি দেখাই দিও। প্ৰফেচনেল মটোব্লগাৰেও এই ষ্ট্ৰিপডালে ইউজ কৰে। ইয়াত মোবাইলৰ লগতে GoPro বা অন্য একচন কেমেৰাও লগাব পাৰিব। এতিয়া আমি এই কানেক্টৰটো মোবাইল হোল্ডাৰত ফিট কৰি দিও। তাৰ পিছত আমি ষ্ট্ৰিপডালৰ লগত আহা এই স্ক্ৰুটোৰে এই কানেক্টৰটো ফিট কৰি দিও। মটোব্লগিংৰ কাৰণে আৰু এটা ইম্পৰ্টেন্ট বস্তু হ'ল মাইক। মাইক ইউজ নকৰি হেডফোনো ইউজ কৰিব পাৰে। মাইকৰ দীঘল হৈ থকা তাৰখিনি হেলমেটৰ কুচনৰ ভিতৰত এনেকে সোমাই দিব। এতিয়া আমাৰ সেটআপ কমপ্লিট হৈ গ'ল। দেখিব পাৰিছে মই হেলমেটটো পিন্ধি লৈছো। এতিয়া আমি ভিডিও আৰু অডিও কোৱালিটি চেক কৰোগৈ। আপোনালোকে দেখিব পাৰিছে ভিডিওৰ কোৱালিটি আৰু অডিওৰ কোৱালিটি কেনেকুৱা আহিছে কমেণ্টত। আপোনাৰ মোবাইলৰ ওৱাইড এংগল লেন্স থাকে তেনেহ'লে GoProতকৈ কোনো গুণে কম নহ'ব। আপোনালোকে ষ্টেবিলিটিটো চাব পাৰে। এতিয়া মই Poco X3 ভিডিওটো বনাই আছোঁ। যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব। ধন্যবাদ। জয় অসম। কালি ইয়াত এক্সিডেণ্ট হৈছিলে, এইবিলাক পাইপ। এতিয়া অলপ স্পীডত চলাই দেখাইছোঁ বাৰু কেনেকুৱা হয় ভিডিও আৰু অডিও কোৱালিটি। ভাল হ'ব। আপোনালোকে যিকোনো মোবাইলেৰে এই সেটআপটো কৰিব পাৰে বহুত কম খৰচতে। এতিয়া আমি আহি পালোঁ চেল, এইটো ডিপু বন্ধ হৈছে। আমি খাৰ খোৱাত সোমাম এবাৰ।
Thanks for watching the video.